নমস্কাৰ সকলোকে আৰু এটা আসাম ডাইরেক্ট রিক্রুটমেন্টের খুব ইম্পর্টেন্ট পার্ট এটা লৈ আছো আসাম হিস্ট্রির উপর আপনাদের চাব পাৰিব। প্রশ্নটো আছে যে অসম ছাত্র সন্মিলনী কেতিয়া গঠন হৈছিল। অসম ছাত্র সন্মিলনী গঠন হৈছিল 1916 চনৰ ডিসেম্বৰৰ 25 ডিসেম্বৰত। অসম ছাত্র সন্মিলনী প্রথম অধিবেশন কত অনুষ্ঠিত হৈছিল? এইটো হৈছিল গুৱাহাটী 1916-25। অসম ছাত্র সন্মিলনী প্রথম অধিবেশন প্রথম সভাপতি কোন আছিল? লক্ষ্মীনাথ বেজবৰুৱা আছিল। অসম সাহিত্য সভা কেতিয়া হয়? অসম সাহিত্য সভা 1970 চনৰ ডিসেম্বৰত আৰম্ভ হৈছিল। যে অসম সাহিত্য সভাৰ প্ৰথম সন্মিলন ক'ত অনুষ্ঠিত হৈছিল? শিৱসাগৰত হৈছিল। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিল? পদ্মনাথ গোহাঁই বৰুৱা। অসম প্ৰদেশত কেতিয়া দিহাখন প্ৰণালী প্ৰৱৰ্তন হৈছিল? 1919 চনত। ভাৰতীয় জাতীয় কংগ্ৰেছৰ 1911 চনৰ নাগপুৰ অধিৱেশনত অসমৰ নেতাসকলৰ প্ৰতিনিধি দলৰ কোনজন আছিল? সেইটো হৈছিল নবীন চন্দ্ৰ বৰদলৈ। কোন চনত অসমত ৰাজ্যপালৰ অধীনত এখন প্ৰদেশৰ মৰ্যাদা দিয়া আছিল? 1921 চনত। মহাত্মা গান্ধীয়ে অসম কেতিয়া ভ্ৰমণ কৰিছিল? 1921 চনত, 1926 চনত, 1937 চনত আৰু 1946 চনত। অৰ্থাৎ চাৰিবাৰ তেওঁ অসম ভ্ৰমণ কৰিছিল। গান্ধীজীয়ে প্ৰথম অসম ক'ত আৰু কেতিয়া ভ্ৰমণ কৰিছিল? গোলকগঞ্জত অন 18 আগষ্ট 1921। অসম প্ৰদেশ কংগ্ৰেছ সমিতি কেতিয়া গঠন কৰা হয়? 1921 চনত। আৰু অসম প্ৰদেশ কমিটিৰ প্ৰথম সভাপতি আছিল সৌৰভ উপাধ্যায়া। আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ প্ৰথম নিৰ্বাচিত সভাপতি আছিল কুলধৰ চলিহা। অসহযোগ আন্দোলন অংশগ্ৰহণ কৰাৰ বাবে নিহত অসমৰ প্ৰথমগৰাকী মহিলা আছিল মংগৰী। ইতিহাসত প্ৰথমগৰাকী মহিলা শ্বহীদ আছিল মিতালী মেম। আৰু কাক মহাত্মা গান্ধীয়ে সৰজনী বুলি অভিহিত কৰিছিল? সেইটো হৈছে ভানুমতী তালুকদাৰ। তো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰিব নেক্সট এটা পাৰ্টলৈ। ধন্যবাদ।